মহানগৰীৰ সমীপত তথা প্ৰাকৃতিক মনোমোহা পৰিবেশৰে ভৰপূৰ পবিতৰ অভয়াৰণ্যৰ পাৰ্শ্বৱৰ্তী বুঢ়া মায়ঙত আৰম্ভ কৰা হৈছে বিশ্ৰাম ঘৰ নামৰ এটা প্ৰকল্প। বৃদ্ধ লোকসকলৰ সম্পূৰ্ণ স্বাস্থ্যৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিব বিশ্ৰাম ঘৰে। বৃহস্পতিবাৰে এই বিশ্ৰাম ঘৰটোৰ প্ৰথমটো আৱাস নিৰ্মাণ কাৰ্য শুভাৰম্ভণি কৰা হয়। লিডু নেডল যুবকৰ ব্যতিক্ৰমে প্ৰয়াস পথৰ কাষৰ পৰিত্যক্ত দেৱালসমূহত মনোমোহা চিত্ৰ অংকনেৰে স্বচ্ছতা সুন্দৰ নিদৰ্শন এডল যুৱকৰ চিত্ৰকলাৰ সৈতে জড়িত লিডুৰ একাংশ যুৱক একত্ৰিত হৈ অঞ্চলটোৰ বিভিন্ন ঠাইৰ পৰিত্যক্ত দেৱালসমূহত এনেদৰে চিত্ৰ অংকনেৰে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। টিংখাঙৰ বিশিষ্ট সমাজসেৱিকা উষাৰাণী চেলেঙলৈ আগবঢ়া হৈছে অসম লেখিকা সংস্থাৰ দ্বাদশ লাবণ্য হাজৰিকা সাদৰ সমাতৃ বঁটা। বৃহস্পতিবাৰে টিংখাং মহাবিদ্যালয়ত অনুষ্ঠিত হোৱা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত প্ৰদান কৰা হয় এই বঁটা। টিংখাঙৰ 2 নং কচলু পথাৰৰ নিবাসী উষাৰাণী চেলেঙৰ টিংখাঙৰ সাহিত্য আৰু সমাজ জীৱনৰ প্ৰতি আগবঢ়াই অহা জীৱনজোৰা সাধনাৰ স্বীকৃতি হিচাপে আগবঢ়া হৈছে লাবণ্য হাজৰিকা আদৰ্শ মাতৃ বঁটা। ভোটাৰক আকৰ্ষিত কৰিবলৈ গ্ৰন্থ বিতৰণ নাহৰকটীয়া সমষ্টিৰ বিজেপি দলৰ এগৰাকী অন্যতম প্ৰাৰ্থিত প্ৰত্যাশী ৰঞ্জিত বৰুৱাৰ ভোটাৰক আকৰ্ষিত কৰিবলৈ ব্যতিক্ৰমে প্ৰয়াস মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অতি ঘনিষ্ঠ হিচাপে খ্যাত ৰঞ্জিত বৰুৱাৰ দুলীয়াজানৰ মানৱতাৰ উৎকৃষ্ট নিদৰ্শন। পদপথত পৰি থকা অসহায় বৃদ্ধক উদ্ধাৰ কৰি চিকিৎসা প্ৰদান কৰিলে সচেতন যুৱকে। উল্লেখযোগ্য যে কিছুদিন ধৰি দুলীয়াজানৰ ডেইলী বজাৰ সমীপৰ পদপথত ভোকে পিয়াহে দুৰ্বিষহ জীৱন অতিবাহিত কৰিছিল বৃদ্ধজনে।